Hello everyone, welcome to ekuhipath. সকলোকে নতুন ক্লাছলৈকে স্বাগতম জনাইছো। আমি এই টিএন খন দেখি সকলোৱে গম পাইছে পাৰ্চেন্টেজৰ এটা ওয়ান শট ক্লিয়াৰ ক্লাছ লৈছিলো। মই কৈছিলো ইয়াৰে পাছত কি ক্লাছ লাগে হেটো কমেন্ট বক্সত জনাবলে। এজনৰ মই কমেন্ট লিখিছো এভাৰেজ লাগে, এভাৰেজ ওয়ান শট ক্লিয়াৰ লাগে। obviously এভাৰেজৰ ক্লাছ আহিব ইয়াৰে পাছত। লগতে কেইটামান কোৱেশ্চন মই এইটো ক্লাছত হোমৱৰ্ক দিছিলো। সেই কোৱেশ্চন খিনি এবাৰ মই এনসাৰ খিনি ইয়াতে জনাব বিচাৰিছো। যি সকলে কৰিছে সিহঁতে এনসাৰ খিনি মিলাই চালে হ'ল আৰু যি সকলে পাৰা নাছিলে এই ক্লাছটো চালে হয়তো গোটেইখিনি কোৱেশ্চন বুজি পাই যাব। The difference of two numbers is 20. দুটা সংখ্যাৰ পাৰ্থক্য দিয়া আছে 20% of the larger number. If the difference of the two number is 20% of the larger number. তো আমি যদি assume কৰো যে এটা সংখ্যা x, এটা সংখ্যা y. এতিয়া এই সংখ্যাৰ দুটা ডিফাৰেন্স কিমান? এই সংখ্যাৰ দুটা ডিফাৰেন্স যেটো ডাঙৰ সংখ্যা তাৰ 20%. তো মই যদি কওঁ যে x টো ডাঙৰ y টোতকৈ, ঠিক আছে, x টো ডাঙৰ y টোতকৈ, তো x ৰ পৰা যদি y টো বিয়োগ কৰো কিমান আহিব লাগে? 20% of x আহিব লাগে। মানে ডাঙৰ সংখ্যাটোৰ 20% ইহতৰ পাৰ্থক্য। আমাক কি উলিয়াব দিছে? if smaller number is 20, আমাক কৈছে সৰু সংখ্যাটো হৈছে 20, মানে y ভ্যালুটো কিমান? y ভ্যালুটো আমাক কৈ দিছে ইয়াতে 20, তেতিয়া হলে লাৰ্জাৰ নাম্বাৰটো উলিয়াব দিছে। আমি যিখিনি কথা কোৱেশ্চনত কোৱা আছিল সেইখিনি ইউজ কৰি এটা ইকুৱেশন বনালো। এতিয়া আমি এইখিনি সলভ কৰিব লাগে সিম্পলি। তো ইয়াতে আছে x - 20, 20% মানে কি? 20% মানে 1/5 into x আহিব। এটা ইয়াতে যদি 5 টো ইপিনে আহিছে কি হ'ব? 5x আহি গল, লগতে -100 আহি গল, লগতে ইয়াতে আছে x। এটা x টো ইপিনে আহিলে কি হ'ব? -x হ'ব। তো ইয়াতে আহি গল 4x = 100। ইয়াৰে পৰা আমি ফাইনাল আনসাৰ দিম x = আহিব 25। মানে যেটো ডাঙৰ সংখ্যা আছিলে সেইটো আছিলে 25। এটা এইটো কোৱেশ্চন অকল এনেকুৱা মেথডতে কৰিব পাৰি নে কিবা শৰ্ট ট্ৰিক আছিলে? obviously ইয়াতে শৰ্ট ট্ৰিক এটা আছিলে। কি শৰ্ট ট্ৰিক আছিলে? কথাটো এনেকুৱা হয়, আমি যদি অকনমান লজিক্যালি ভাবিব যাও তেতিয়া হলে আমি শৰ্ট ট্ৰিকতো আনসাৰটো কৰিব পাৰিম। আমাক কৈছে দুটা সংখ্যা আছে, ঠিক আছে, এইটো এটা সংখ্যা, এইটো এটা সংখ্যা। তাৰে ভিতৰত সৰু সংখ্যাটো আমাক কৈ দিছে 20, সৰু সংখ্যাটো 20। আমাক কৈছে সৰু সংখ্যাটো আৰু ডাঙৰ সংখ্যাটোৰ মাজৰ পাৰ্থক্য কিমান? ডাঙৰ সংখ্যাটোৰ 20%, ঠিক আছে। তো আমি ডাইৰেক্টলি ইয়াতে এনেকৈ ক'ব পাৰো নে যেটো ডাঙৰ সংখ্যা আছে তাৰ যেটো 80%, মানে ডাঙৰ সংখ্যা যদি x বুলি ধৰি লও তাৰ 80%, ডাঙৰ সংখ্যাটোৰ 80% যেটো হ'ব এইটো সৰু সংখ্যাটোৰ সমান হ'ব নে নাই? নিশ্চয় হ'ব ন। কথাটো তেনেকুৱাই হৈছে। আমি যদি এনেকৈ এজিউম কৰো যে দুটা সংখ্যা আছে, ঠিক আছে, দুটা সংখ্যাৰ যেটো পাৰ্থক্য সেইটো ডাঙৰ সংখ্যাটো 20%, মানে ডাঙৰ সংখ্যাটো, এটা ডাঙৰ সংখ্যাটোৰ যেটো 20% আছে সেইটো হৈছে সংখ্যা দুটাৰ পাৰ্থক্য। মানে কথাটো এনেকুৱা হল ন, ডাঙৰ সংখ্যাটো 20% বেছি সৰুটোতকৈ। তো সৰুটো কিমান হ'ব? সৰুটো 80%, তেতিয়াহে 20% বেছি হ'ব। তো সৰু সংখ্যাটো যদি 80% হয়, এই 80%টো কাৰ সমান? 80%টো 20ৰ সমান। এটা যদি কটাকটি কৰি দিয়া কিমান ভাল গল? 20 4 গুণ আছে, অৰ্থাৎ 4% ইকুৱেল আহি গল 1। যদি 4% মানে 1 হয়, আমাক উলিয়াব দিছে ডাঙৰ সংখ্যাটো আছিলে কিমান? 100% ন। তো 25 টা পূৰণ কৰি দিয়া। তো এনেকে তোমালোকে ইনস্ট্যান্টলি ক'ব পাৰিলে হেতেন 25 এই হ'ব ইয়াৰে কাৰেক্ট আনসাৰ। নেক্সট কোৱেশ্চনৰ ফালে আহিছো। এইটো কোৱেশ্চন এতে কি কৈছে? এটা কৈছে if a number x is 10% less than another number, এটা সংখ্যাৰ কথা কৈছে, সেই সংখ্যাটো হৈছে x, এই সংখ্যাটো 10% less than another number y, এটা y কৈ 10% কম, ঠিক আছে। এটা সংখ্যা আছে y, তাতকৈ 10% কম হৈছে x, ঠিক আছে, and y is 10% more than 125। তো আমি যদি এটো ৰেশিও মেথডত কৰিবলৈ যাও, আমি যদি অকমান ইজি ওয়েত ভাবিবলৈ যাও তেলে কেনেকুৱা হ'ব? আমাক কৈছে x নামৰ এটা সংখ্যা আছে সেইটো y কৈ 10% কম। তো y যদি 100 হয়, x কিমান হ'ব? 90 হ'ব ন। x 10% কম কাতকৈ? y কৈ। তো y যদি 100, x 90 হ'ব। নেক্সট আমাক কি কৈছে? y is 10% more than 125। তো y এর যেটো ভ্যালু আছে সেইটো 125 তকৈ কিমান বেছি? 10% বেছি। 125 তকৈ 10% বেছি। এটা 125 তকৈ যদি 10% বেছি হ'ব লগা হয়, মানে 125 ৰ 10% উলাই লোৱাচোন। ইয়াতে 10% কিমান আহিব? ইয়াতে 10% আহিব 12.5, মানে 12.5 এটা বেছি। কাৰ ভ্যালু? y এর ভ্যালু। এটা y এর ভ্যালু যদি 125 তকৈ 12.5 টাকা বেছি হয়, তাহলে কিমান টাকা বেছি হ'ব? 125 আমি 27 এর 137.5। তো 137.5 হৈছে আমাৰ মানে y এর ভ্যালু। তো y এর ভ্যালু যেটো ইয়াতে 137.5 আমি পাইছো, সেইটো কাৰ সমান হ'ব? ইয়াতে যদি আমি ৰেশিওত কৰিবলৈ যাও আমি কম 10 অনুপাতৰ সমান। এই 10 অনুপাত যে আছে সেইটো কাৰ সমান হ'ব? 137.5 ৰ সমান। আমাক উলিয়াব দিছে x ৰ ভ্যালু, মানে আমি 9 ৰেশিও উলিয়াব লাগে। যদি আমাক কও 10 ৰেশিও ইকুৱেল 10টা অনুপাত সমান যদি এইটো হয়, 1 ৰেশিও কিমান হ'ব? তো 1 ৰেশিও ইকুৱেল হ'ব 1375, আহিব 1375। আমাক যদি কয় 9 ৰেশিও উলিওৱা, অৰ্থাৎ x ৰ ভ্যালু উলিওৱা, 9 ৰেশিও 9 এটা পূৰণ কৰি দিয়া, দিও ফালে কাম খতম। 9 পূৰণ কৰিলে 9 5 গুণ
45 5 আহি গ'ল 9 7 গুণ 63 63 হলে 4 3 7 আহি গ'ল আকৌ দেন 6 থাকি গ'ল 9 3 গুণ 27 6 কিমান 33 ৰ 3 9 1 গুণ 9 3 12 123.75 123.75 আমাৰ হৈ যাব কাৰেক্ট এনসাৰ ঠিক আছে 123.75 আমাৰ কাৰেক্ট এনসাৰ লগতে তোমালোকে আৰু কি কৰিব পাৰিলাহেঁতেন ইয়াৰে তোমালোকে 10% ওলাই পেলাই ইয়াতে বিয়োগ কৰি দিলে আনসাৰটো আহিলহেঁতেন ঠিক আছে তো দুইটা মেথডতে হ'ব তোমালোকে ইয়াতে যোনটো y ভ্যালু পাই আছা y ভ্যালু কিমান পাইছিলো 137.5 তাৰ পৰা 10% কমাই দিয়া ঠিক আছে নেক্সট কোৱেশ্চন ফালে আহিছো এইটো কোৱেশ্চন এটা কৈছে প্ৰাইস অফ সুগাৰ rises by 20%. এটা মই এইটো কথা কওঁ দেই যদি কোনোবাই প্ৰথমবাৰৰ কাৰণে এইটো ক্লাস চাই আছে ইয়াৰে আগতে এটা ক্লাস অলৰেডি কৰা আছিল তোমালোকে যেটো ই কুহিবাতৰ আমাৰ লাইভ সেকশন আছে তাৰ অকমান স্ক্ৰল কৰি দেখিবা সেম থাম্বনেল যিখন টিএন ইয়াতে তোমালোকে দেখি আছা সেই সেম টিএন খন লৈ পেলাই এটা ক্লাস কৰা হৈছিল যেটো আমি কনসেপ্ট বিলাকৰ কথা আলোচনা কৰিছিলো যে কোনখিনি জানিলে আমি এই মেথছৰ এই চেপ্টাৰটো শিকিব পাৰিম লগতে মই লাগিলে ডেসক্ৰিপচনত সেই পুৰণা ক্লাসটোৰ লিংকটো দি দিম সো যে তোমালোকে সেইটো ক্লাস এবাৰ চাব পাৰা এটা কৈছে price of sugar rises by 20%. সুগাৰৰ দাম 20% বাঢ়িছে. By how much percent should the consumption of sugar be reduced so that the expenditure does not change? মানে কথাটো হৈছে বস্তুৰ দাম 20% বাঢ়িছে. ঠিক আছে? আমি যদি ইয়াতে ফৰ্মুলা ইউজ কৰিবলৈ যাওঁ, ফৰ্মুলা আহিব a plus b plus ab by 100 এইটো হৈছে ফৰ্মুলা আৰু যেহেতুকে আমাক কৈছে যে যেটো ইয়াৰ নেট এফেক্ট হ'ব ওভাৰঅল ৰেভিনিউ একো চেঞ্জ হ'ব নোৱাৰে মানে এইটো সমান 0 হ'ব লাগিব ওভাৰঅল ৰেভিনিউ চেঞ্জ হ'ব নোৱাৰে তো এইটো সমান কি হ'ব লাগিব 0 এটা নেক্সট যদি আমি ইয়াতে ডাটা খিনি বহাবলৈ যাওঁ আমাক কি কৈছে বস্তুৰ দাম 20% বাঢ়িছে তো এৰ ভ্যালু কি হ'ব +20 বাকি বিৰ ভ্যালুটো আমি নাজানো বিৰ ভ্যালুটো আমি নাজানো এটো কিমান কমাব লাগিব কি কৰিব লাগিব এটো নাজানো তো বি টো তোমালোকে এনেকৈ লিখি দিয়া বাকি এৰ ভ্যালু কিমান হয় আৰু তোমালোকে মন কৰিলে লিখে বি এৰ ভ্যালু হৈছে 20 বাকি তলত আছে 100 এতিয়া এইখিনি তোমালোকে সলভ কৰি দিয়া তোমালোকৰ आंसर আহি যাব ইকুৱেল কিমান আছিল 0 আছিল ন বাকি মই যদি ইয়াতে চাও 20 প্লাস b আছে প্লাস এটো আছে এটো যদি 20 এর কাটি দিও 5 বাৰ যাব এটা 5 এটা গোটে কেইটা লগত মাল্টিপ্লাই কৰি দিয়া গোটে কেইটা মাল্টিপ্লাই কৰিলে এটো হৈ গল 100 প্লাস আহি গল 5b প্লাস আহি গল b ইজ ইকুৱেল আহি গল 0 এটা 100 তো ইপিনে গুছি গলে কি হ'ব ইয়াতে হৈছে প্লাস ইপিনে গলে মাইনাস হ'ব তো আমি নেক্সট লাইনত কি লিখিম আমি লিখিম 6b ইজ ইকুৱেল -100 এইখিনি পৰা আকৌ b ইকুৱেল কিমান আহিব 6 ৰে এটো হৰণ কৰিলে দেখিবা আমাৰ 2 ৰে কাটিব পাৰি 3 বাৰ আৰু 2 ৰে কাটিলে 50 বাৰ গল 3 ৰে কাটিলে 16 2/3 16 2/3 আহিছে আৰু যেটো নিগেটিভৰ আহিছে আনসাৰটো মাইনাস আহিছে ন নিগেটিভৰ আহিছে তাৰ মিনিংটো হৈছে আমাৰ যেটো কনজাম্পচন আছে কনজাম্পচন কমাব লাগিব কিমান পাৰ্সেন্ট 16 সমস্ত 3 ভাগৰ 2% কমাব লাগিব মই কৈছিলো যেতিয়া আমাৰ প্ৰাইস কনজাম্পচন ৰিলেটেড কোৱেশ্চন আহিব আমি নেট এফেক্ট সদায় ইউজ কৰিব পাৰিম আৰু ইয়াতে দেখিলো 16 2/3% যদি ডিক্ৰিজ কৰা হয় কনজাম্পচন তেতিয়া হলে তাৰ নেট এফেক্ট 0 হ'ব এৰে ইয়াতে 0 কিয় বহাইছিল সকলে গম পাইছিল অন এক্সপেন্ডিচাৰ ডাজ নট চেঞ্জ বুলি কৈছে এক্সপেন্ডিচাৰ চেঞ্জ হ'ব নোৱাৰে তো আমাৰ কাৰেক্ট আনসাৰ আহি গল অপচন 3 16.66% নেক্সট কোৱেশ্চন হলে আইছো এটো কোৱেশ্চন এটা কৈছে ফুড prices go up by 10% বস্তুৰ দাম ফুডৰ দাম যদি 10% বাঢ়ি যায় by how much should a man reduce his consumption আমাক কৈছে বস্তুৰ দাম 10% বাঢ়ি যাব আৰু not to increase his expenditure increase কৰিব নোখোজে আৰু এতিয়ালে হে একেটাই মেথডে হৈ গল ন তো a + b ab by 100 ইয়াতে যদি আমি চাও আমাক কৈছে এক্সপেন্ডিচাৰ চেঞ্জ কৰিব বিচৰা নাই মানে এক্সপেন্ডিচাৰ 0 থাকিব মানে ওভাৰঅল এক্সপেন্ডিচাৰ কিবা চেঞ্জ হ'ব নে নহয় আগতে যিমান টকা খৰচ হৈছিল এতিয়া সিমান টকাই খৰচ হ'ব ঠিক আছে এনে কৈছে বস্তুৰ দাম বাঢ়িছে তো 10% তো প্লাস হৈ গল বাকি কনজাম্পচন কিমান কমাব লাগিব এটো নাজানো ন তো বিৰ ভ্যালুটো আমি নাজানো তো ইয়াতে হৈ গল 10b/100 সলভ কৰিবলৈ গলে দেখিবা এটো কাট খাই গল 0 ইয়াতে 0 আছে ইয়াতে কি আছে এটা 10টা ভগ্নাংশটো তলত আছে ন তো গোটেই কেইটাৰ লগত 10 টা পূৰণ কৰি দিয়া তো এটো হৈ যাব 100 প্লাস এটো হৈ গল 10b প্লাস হৈ গল এটো b ইজ ইকুৱেল হৈ গল আমাৰ 0 ইয়াতে যদি 10 টা পূৰণ কৰো কি হ'ব 10 তো কাট খাই যাব ন ঠিক একেদৰে নেক্সট লাইনত যদি চাও ইয়াতে 11b ইজ ইকুৱেল আহিব -100 is equal -100 ইয়াৰে পৰা যদি আকৌ নেক্সট লাইনত আমি সলভ কৰিবলৈ যাওঁ আমি b ইকুৱেল কি কৰিব -100 by 11 11 টা কাটিলে 9.09% -9.09% অৰ্থাৎ 9.09% ডিক্ৰিজ কৰিব লাগিব কনজাম্পচন কিমান কমাব লাগিব 9.09% ঠিক আছে ইমান ডিক্ৰিজ কৰিব লাগিব নেক্সট আছে নে ওকে নেক্সট কোৱেশ্চন এটা কি কৈছে ওয়াটাৰ টেক্স ইজ ইনক্ৰিজ বাই 20% ওয়াটাৰৰ টেক্স বাঢ়িছে 20% but its consumption is decreased by 20% এবাৰ কনজাম্পচন 20% কমা বুলি কৈছে চোৱা টেক্স টো বাঢ়িছে 20% তো এৰ ভ্যালু +20 বাকি ডিক্ৰিজ হোৱা বুলি কৈছে তো -20 প্লাস ab by 100 ন তো 20 হোল ইনটু -20 ডিভাইডেড বাই 100 তো বেছি ভাবিব লগা নাই ফৰ্মুলাটো ইউজ কৰিব জানিব লাগে এবাৰ যদি ইউজ কৰিবলৈ শিকিলো তেতিয়ালে -4 আহিছে -4 এ কি বুজাইছে 4% এক্সপেন্ডিচাৰ ডিক্ৰিজ হ'ব ঠিক আছে 4% এক্সপেন্ডিচাৰ ডিক্ৰিজ হ'ব
নেক্সট ইয়াতে খতম তো আমি আমাৰ পাৰ্চেন্টেজ চেপ্টাৰটোৰ গোটেইকেইটা যিকেইটা প্ৰেক্টিচ কুৱেশ্যন আছিল সেইকেইটা সমাপ্ত কৰিলো আশা কৰো সকলোৰে ভাল লাগিল সকলোৱে কুৱেশ্যন কেইটা কৰিব পাৰিছে যদি কাৰোবাৰ কিবা ডাউটছ থাকে স্পেচিফিক কমেন্ট বক্সত জনালে হ'ল আমি ইয়াৰে নেক্সট ক্লাছ যেতিয়া কৰিম ওৱান শ্বট ক্লিয়াৰ সেইটো লাইভ ক্লাছেই হ'ব আৰু সেই লাইভ ক্লাছটোত আমি এভাৰেজৰ গোটেই চেপ্টাৰটো আমি কমপ্লিট কৰিম এটা ক্লাছত ঠিক আছে লগ পাম সকলোকে অন্য এটা ক্লাছত আজিৰ কাৰণে ইয়াতে সামৰিছো থেংক ইউ